নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। ধাৰাসাৰ বৰষুণৰ ফলত নদীৰ জলপৃষ্ঠ বৃদ্ধি, বতৰ বিজ্ঞান কেন্দ্ৰৰ ৰেড এলাৰ্ট জাৰি। ধাৰাসাৰ বৰষুণৰ ফলত নদীৰ জলপৃষ্ঠ বৃদ্ধি হোৱাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই 14 জুনৰ পৰা 16 জুনলৈ অসম আৰু মেঘালয়ত ৰেড এলাৰ্ট জাৰি কৰিছে। বিগত কেইবাদিনো ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যত এক অভাৱনীয় পৰিস্থিতি সৃষ্টি হোৱাৰ লগতে জলজীৱন স্তব্ধ হৈ পৰিছে। প্ৰচণ্ড বৰষুণৰ ফলত বিস্তৰ ক্ষতিসাধন হৈছে ৰাজ্যৰ ৰাজধানী গুৱাহাটী মহানগৰীৰ। ইফালে অসমৰ প্ৰায়বোৰ নদ নদী ফেনে ফুটুকাৰে বাঢ়ি অহাৰ ফলত জোনাই আৰু ধেমাজি জিলাত বানৰ সৃষ্টি হৈছে। বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্য অনুসৰি আগন্তুক 16 জুনলৈকে উত্তৰ পূৰ্বাঞ্চলৰ অসম, অৰুণাচল প্ৰদেশ আৰু মেঘালয়ত অধিক বৰষুণৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে। ফলত কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ বিষয়া সঞ্জয় নীলছয়ে বিগত 14 জুনৰ পৰা 16 জুনলৈ অসম আৰু মেঘালয়ত ৰেড এলাৰ্ট জাৰি কৰাৰ কথা সদৰি কৰে। ইফালে শোণিতপুৰৰ তেজপুৰত ব্ৰহ্মপুত্ৰৰ জলস্তৰ গণেশঘাটত বিপদসীমাৰ 65.23 চেণ্টিমিটাৰৰ বিপৰীতে 64.70 চেণ্টিমিটাৰত বৈ আছে। 2 নম্বৰ খবৰটি হৈছে জিলা দুৰ্যোগ প্ৰশমন বিভাগে জাৰি কৰিলে নিৰ্দেশনা। নলবাৰীত বন্ধ ঘোষণা শিক্ষানুষ্ঠান। জিলা দুৰ্যোগ প্ৰশমন বিভাগে জাৰি কৰিলে এই নিৰ্দেশনা। বৃহস্পতিবাৰে বন্ধ ঘোষণা চৰকাৰী বেচৰকাৰী সকলো শিক্ষানুষ্ঠান। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই নলবাৰীতো অহা দুদিনত ধাৰাসাৰ বৰষুণ হ'ব বুলি সতৰ্কবাণী জাৰি কৰাৰ পিছতেই দুৰ্যোগ প্ৰশমন বিভাগৰ এই ঘোষণা। অৱশ্যে পূৰ্ব নিৰ্ধাৰিত সময়সূচী মতে পৰীক্ষা পাতিব পাৰিব শিক্ষানুষ্ঠানসমূহত। উল্লেখ্য যে ধাৰাসাৰ বৰষুণৰ বাবে ৰাজ্যত বান তথা কৃত্ৰিম বানে ভয়াৱহ ৰূপ ধাৰণ কৰাত দুৰ্যোগ প্ৰশমন বিভাগে এনে নিৰ্দেশনা জাৰি কৰিছে। 3 নম্বৰ খবৰটি হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষাত স্থান লাভ কৰা 2 ছাত্ৰক 50,000কৈ টকাৰ চেক প্ৰদান কৰা হৈছে। বিগত 17 বছৰে মেট্ৰিক পৰীক্ষাত 100% উত্তীৰ্ণ হৈ অহা শিৱসাগৰৰ এখন বিদ্যালয়ৰ নাম সুন্দৰমল মডাৰ্ণ স্কুল। এইবাৰো নহ'ল ব্যতিক্ৰম। সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত বিদ্যালয়খনত উত্তীৰ্ণৰ হাৰ 100% হোৱাৰ লগতে দুগৰাকীয়ে লাভ কৰিলে 10ম স্থান। ইয়াৰ পৰিপ্ৰেক্ষিতত বুধবাৰে সুন্দৰমল মডাৰ্ণ স্কুলত কৃতি ছাত্ৰ ছাত্ৰীসকল অভিনন্দন অনুষ্ঠান অনুষ্ঠিত হয়। সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত বিদ্যালয়খনৰ পৰা সুখ্যাতিৰে উত্তীৰ্ণ কেইবাগৰাকী মেধাৱী ছাত্ৰ ছাত্ৰীক অভিনন্দন জনোৱা হয়। লক্ষণীয় যে বিদ্যালয়খনৰ হিমাংশু দাস আৰু ৰক্তপল বৰাই প্ৰথম 10টা স্থানৰ ভিতৰত 10ম স্থান লাভ কৰিছিল। এই দুগৰাকী মেধাৱী ছাত্ৰক 50,000 টকাকৈ চেক প্ৰদান কৰা হৈছে। চেকৰ লগতে ফুলাম গামোচা, স্মাৰক ফুলাম জাপি আদিৰে অভিনন্দন জ্ঞাপন কৰে। লগতে ছাত্ৰ ছাত্ৰীসকল এটা ইনস্পিৰেশ্যন হৈছে। 4 নম্বৰ খবৰটি হৈছে দুয়োখন গালত চৰ নামাৰিব। অৱশেষত গুৱাহাটীৰ ভয়ংকৰ কৃত্ৰিম বান সম্পৰ্কে মুখ খুলিলে হিমন্ত বিশ্ব শৰ্মাই। শিলসাকুৰ উচ্ছেদ নোহোৱা পৰ্যন্ত বানপানী নকমে। মোক দুয়োখন গালতে চৰ নামাৰিব। শিলসাকুত উচ্ছেদো কৰিব নিদিব। বানপানী হ'লেও মোক গালি পাৰিব। শিলসাকুত যি ক্ষতিপূৰণ লাগে সেয়া দিয়া হ'ব। শিলসাকু বিলত থকা ডাঙৰ মানুহৰ বিল্ডিঙো ভঙা হ'ব। মই আগতেও বহু বিল্ডিং ভাঙিছোঁ বুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। এইবাৰ অভাৱনীয় বৰষুণ হৈছে। যোৱা 20 বছৰত এনে বৰষুণ হোৱা নাই। কাইলৈও বৰষুণ দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে। মই বৰষুণ বন্ধ হ'বলৈ খাটিছোঁ এতিয়া। বৰষুণ নকমালৈকে আমি জোৰা টাপলি মৰা কাম কৰি থাকিব লাগিব বুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ লগতে গুৱাহাটীৰ নতুন নতুন ঠাইত কিয় পানী হৈছে তাৰ বিশ্লেষণ অভিযন্তাসকলে কৰিব। কিছুমান দলে গুৱাহাটীত পানী হ'লেও আন্দোলন কৰে, শিলসাকুত অভিযান চলালেও আন্দোলন কৰে। শিলসাকুত থকা ডাঙৰ মানুহৰ ঘৰ, সৰু মানুহৰ ঘৰ সকলো উচ্ছেদ হ'ব। কিন্তু ডাঙৰ মানুহক উচ্ছেদ কৰা নাই বুলি ধৰিলে নহ'ব। শিলসাকুত থকা ডাঙৰ ঘৰবোৰৰ মালিকবোৰো অসমীয়া।
এইবুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে যে কিন্তু ডাঙৰ মানুহক উচ্ছেদ কৰা নাই বুলি জেদ ধৰিলে নহ'ব বুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। 5 নম্বৰ খবৰটি হৈছে বজালীত বানপানীয়ে উটুৱাই নিলে চাইকেল আৰোহী। বিগত কেইটামান দিনত ৰাজ্যত হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যৰ বিস্তীৰ্ণ অঞ্চল জলমগ্ন হৈ পৰিছে। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে বজালী জিলাৰো বিভিন্ন প্ৰান্ত জলমগ্ন হৈ পৰিছে। বজালীত পালহা গাঁৱত কালাদিয়া নৈৰ বাঢ়নী পানীয়ে এজন 40 বছৰীয়া চাইকেল আৰোহীক উটুৱাই নিয়ে। কেন্দুগুৰি বৰ্মা সংযোগী পথত এই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হয়। বানপানীয়ে উটুৱাই নিয়া লোকজন বজালীৰ গোবিন্দপুৰৰ জয়ন্ত খাটনিয়াৰ বুলি জানিব পৰা গৈছে। লোকজনক বাঢ়নী পানীয়ে উটুৱাই নিয়াৰ পাছতে ঘটনাস্থলীত SDRFৰ উদ্ধাৰকাৰী দল উপস্থিত হৈ উদ্ধাৰ অভিযান আৰম্ভ কৰে যদিও বৰ্তমানলৈ লোকজনৰ কোনো সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই। সন্ধানহীন লোকজনক বিচাৰি বৰ্তমান আৰক্ষী আৰু SDRF বাহিনীয়ে উদ্ধাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে 2 অক্টোবৰৰ পৰা মিছন বসুন্ধৰা 2.0 চৰকাৰী মাটিত থকা খিলঞ্জীয়া লোকে পাব মাটিৰ পট্টা। চৰকাৰী মাটিত খিলঞ্জীয়া লোকে পাব মাটিৰ পট্টা। এজন এজনকৈ সকলো খিলঞ্জীয়া লোকক মাটিৰ পট্টা দিব হিমন্ত চৰকাৰে। একচনীয়া মাটিত বসবাস কৰি থকা লোকেও পাব ম্যাদী পট্টা। চৰকাৰী ভূমিত বসবাস কৰি থকা শুদ্ধ চাহ খেতিয়কেও লাভ কৰিব মাটিৰ পট্টা। 2 অক্টোবৰৰ পৰা ৰাজ্যত আৰম্ভ হ'ব মিছন বসুন্ধৰা 2.0। মিছন বসুন্ধৰা 2.0 জৰিয়তে খিলঞ্জীয়াক ভূমিৰ পট্টা দিব চৰকাৰে। এতিয়াও ৰাজ্যৰ লাখ লাখ খিলঞ্জীয়া লোকে লাভ কৰা নাই ভূমিৰ অধিকাৰ। ডিফুত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। 7 নম্বৰ খবৰটি হৈছে এইবাৰ ইছলামিক টেষ্টৰ ভাৰত আক্ৰমণৰ ভাবুকি। ইছলামিক টেষ্টৰ ভাৰতক আক্ৰমণৰ ভাবুকি। নুপুৰ শৰ্মাৰ মন্তব্যৰ প্ৰতিশোধ লোৱাৰ ভাবুকি এইবাৰ। হজৰত মহম্মদৰ বিতৰ্কৰ পিছতেই ISKPয়ে মুকলি কৰিলে নিউজ বুলেটিন। বিজেপি নেতা নুপুৰ শৰ্মাৰ মন্তব্যক লৈ বিশ্বজুৰি সৃষ্টি হৈছিল প্ৰতিক্ৰিয়া। ইয়াৰ পূৰ্বে অল কায়দাই ভাবুকি দিছিল ভাৰতক। সন্ত্ৰাসবাদী সংগঠন ISKPয়ে দিলে ভাবুকি। ISKPৰ মুখপাত্ৰ অল অজেম ফাউণ্ডেশ্যনৰ জৰিয়তে আৰম্ভ কৰিলে নিউজ বুলেটিন। বুলডোজাৰেৰে প্ৰতিবাদকাৰীৰ ঘৰ ভঙা প্ৰসংগও উল্লেখ কৰিছে বুলেটিনত। ইয়াৰ পূৰ্বে লাডেনসৃষ্ট অল কায়দাই ভাৰতক আক্ৰমণৰ ভাবুকি দিছিল। আত্মঘাতী বোমাৰুৰে দিল্লী, গুজৰাট, উত্তৰ প্ৰদেশত আক্ৰমণৰ ভাবুকি। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে ৰাজ্যবাসীক 24 ঘণ্টাই বিদ্যুৎ যোগান ধৰাৰ প্ৰচেষ্টা অসম চৰকাৰৰ। উত্তৰ প্ৰদেশত নিৰ্মীয়মান নেৱ ভেলী বিদ্যুৎ প্ৰকল্পৰ 20% অংশীদাৰিত্ব ক্ৰয়ৰ প্ৰস্তাৱ অসম চৰকাৰ। অসম চৰকাৰে শেহতীয়াকৈ সৌৰশক্তিৰ দিশটোত গুৰুত্ব দি 1000 মেগাৱাট সৌৰশক্তি উৎপাদনৰ লক্ষ্য স্থিৰ কৰিছে। ইতিমধ্যে 70 মেগাৱাট ক্ষমতাসম্পন্ন আমগুৰি সৌৰ প্ৰকল্প মুকলি কৰা হৈছে। অসমক 2030 চনৰ ভিতৰত বিদ্যুৎ উৎপাদনত স্বাৱলম্বী কৰাৰ লক্ষ্যৰে APGLে লৈছে কেইবাটাও নতুন প্ৰকল্প। ৰাজ্যবাসীক 24 ঘণ্টাই বিদ্যুতৰ যোগান ধৰাৰ প্ৰতিশ্ৰুতি দিয়া বিজেপি চৰকাৰে বৰ্তমানলৈ কাৰ্যত নিজৰ প্ৰতিশ্ৰুতি পূৰণ কৰিবলৈ সমৰ্থ হোৱা নাই। অৱশ্যে বিদ্যুৎ যোগান নিয়মীয়া কৰাৰ বাবে চৰকাৰে নিজা উৎপাদন বৃদ্ধিৰ লক্ষ্যৰে কেইবাটাও প্ৰকল্পত কাম কৰি আছে। শেহতীয়াকৈ ৰাজ্যবাসীক 24 ঘণ্টাই বিদ্যুৎ যোগান ধৰাৰ স্বাৰ্থ পূৰণৰ উদ্দেশ্যে অসম চৰকাৰে উত্তৰ প্ৰদেশত নিৰ্মীয়মান নেৱ ভেলী বিদ্যুৎ প্ৰকল্পৰ 20% অংশীদাৰিত্ব ক্ৰয় কৰিব বিচাৰিছে। নেৱ ভেলী লিগনাইট কৰ্পোৰেশ্যন ইণ্ডিয়াৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক ৰাকেশ কুমাৰে এই কথা প্ৰকাশ কৰিছে। ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ খবৰটি হৈছে গুৱাহাটীৰ বান সমস্যা সমাধান কৰিব নোৱাৰে বাবেই অভাৰব্ৰিজ বনাইছে চৰকাৰে। গুৱাহাটীৰ ঠায়ে ঠায়ে চৰকাৰে বনাইছে অভাৰব্ৰিজ। অৱশ্যে যাতায়াতৰ বাবে কোনোবা ঠাইত প্ৰয়োজনেই নাই অভাৰব্ৰিজৰ। আচলতে কাজিৰঙাত হাইলেণ্ড বনোৱাৰ দৰে গুৱাহাটীত চৰকাৰে অভাৰব্ৰিজ নিৰ্মাণ কৰিছে। যিহেতু চৰকাৰে গুৱাহাটীৰ বান সমস্যা সমাধান কৰিব নোৱাৰে সেইবাবেই অভাৰব্ৰিজ বনাইছে। সামগ্ৰিকভাৱে চৰকাৰে অভাৰব্ৰিজসমূহ বনাই দিছে যাতে বানপানীৰ সময়ত অভাৰব্ৰিজত উঠি গুৱাহাটীৰ ৰাইজে বানপানীৰ পৰা মুক্ত হ'ব পাৰে। বিশ্বনাথ চাৰিআলিত বুধবাৰে গুৱাহাটীৰ বানপানী সম্পৰ্কত এইদৰে মন্তব্য কৰি চৰকাৰক কটাক্ষ কৰে ৰাইজৰ দলৰ মুখপাত্ৰ জ্ঞানশ্ৰী বৰাই।
মুখপাত্ৰগৰাকীয়ে লগতে কয় বিজেপি চৰকাৰ 6 বছৰ হ'ল আৰু গুৱাহাটীৰ স্মাৰ্ট চিটি সম্পৰ্কে আমি শুনি থকাও বহুদিন হ'ল। স্মাৰ্ট চিটি দূৰৰ কথা, চৰকাৰে আজিলৈকে গুৱাহাটীৰ মানুহকে নিয়ন্ত্ৰণ কৰিব নোৱাৰিলে। ফলত স্মাৰ্ট চিটি গুৱাহাটীত নাও আৰু বলেৰ' গাড়ীৰ মাজত সংঘৰ্ষৰ ঘটনা সংঘটিত হৈছে, যিটো অসমৰ ইতিহাসত আগতে নেদেখা আৰু নুশুনা ঘটনা। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো